আপোনাৰ সন্তানে খুব বেছি টিভি চায় খুব বেছি মোবাইল চায় আপোনাৰ কথা একেবাৰে নুশুনে তেনেক্ষেত্ৰত আপুনি কি কৰিব বহু মাক দেউতাকৰ এইটো এটা সমস্যা যে সন্তানে খুব টি ভি চাই খুব মোবাইল চায় তেওঁলোকৰ কথা একেবাৰে নুশুনে এতিয়া তেওঁলোকে কি কৰিব কেনেকৈ সন্তানক কথা শুনাব আপুনি যদি এই সমস্যাটোত ভুগি আছে ভিডিঅ'টো আপোনাৰ বাবে ভিডিঅ'টো চোৱাৰ পিছত আপোনাৰ যথেষ্ট লাভ হ'ব আপোনাৰ সন্তানে আপোনাৰ কথা শুনিবলৈ আৰম্ভ কৰিব প্ৰত্যেক মাক দেউতাকে বিচাৰে ন নিজৰ সন্তানে তেওঁলোকৰ কথা শুনক তেওঁলোকে যেনেকৈ কয় তেনেকৈ চলক কাৰণ মাক দেউতাকে কেতিয়াও সন্তানৰ বেয়া নিবিচাৰে সদায় মাক দেউতাকে নিজৰ সন্তানৰ ভাল হোৱাটো বিচাৰে এতিয়া আপুনি আপোনাৰ সন্তানৰ ভাল হওক বুলি কিবা এটা কথা কৈছে কিন্তু আপোনাৰ সন্তানে সেই কথাটো মূল্য দিয়া নাই ভেলু দিয়া নাই আপোনাক একো বুলি গণ্য কৰা নাই তেতিয়ানো আপুনি কি কৰিব ভিডিঅ'টো আপোনাৰ বাবে আপুনি যদি আপোনাৰ ইউটিউব ফেচবুক অথবা ইনষ্টা লিগেল আৰু অৰ্গেনিকভাৱে গ্ৰ'থ কৰিব বিচাৰে আমাৰ লগত যোগাযোগ কৰিব আপুনি আমাৰ পৰা লিগেল ভিউজ লিগেল ছাবস্ক্ৰাইবাৰ লীগেল ফলোৱাৰছ এই সকলোবোৰ লীগেল আৰু অৰ্গেনিকভাৱে ল'ব পাৰিব আমাৰ হোৱাটছএপ নম্বৰ নাইন এইট ছিক্স ফ'ৰ এইট জিৰ' এইট ছেভেন টু ওৱান আপুনি আমাৰ হোৱাটছএপত মেছেজ কৰিব আপোনাৰ ক্ৰাইটেৰিয়াখিনি জনাই দিব আৰু আপোনাক আমাৰ তৰফৰ পৰা ফোন কৰা হ'ব এতিয়া আমি জানিম আপোনাৰ সন্তানে যদি আপোনাক কথা নুশুনে ভেলিউ নিদিয়ে আপোনাক বেয়া বেয়া কথাৰে গালি গালাজ পাৰে বা আপুনি যদি সন্তানটোক ভাল কাৰণে কিবা এটা কৈছে অবভিয়াছলি মাক দেউতাকে ভালৰ কাৰণে কয় সন্তানে আপোনাৰ কথাটোক অৱজ্ঞা কৰে তেতিয়া আপুনি কি কৰিব তেতিয়া আপুনি এই উপায়টো কৰিব আপুনি কি কৰিব মাটিৰ চাকি এগছ ল'ব তাত আপুনি সৰিয়হ ল'ব কপুৰ ল'ব আৰু লং ল'ব তাৰপিছত কি কৰিব এই গোটেইখিনি আপুনি আপোনাৰ সন্তানটিৰ মূৰৰ ওপৰেৰে চাৰ্কুলাৰ মোচনত আপুনি ধুনীয়াকৈ একৈছ বাৰ ঘূৰাব একৈছ বাৰ ধুনীয়াকৈ আপোনাৰ সন্তানৰ মূৰৰ পৰা ভৰিলৈকে আপুনি একৈশ বাৰ এইখিনি ঘূৰাব ঘূৰাই উঠি কি কৰিব ঘৰৰ বাহিৰত আপোনাৰ ঘৰৰ বাহিৰত নি এই বস্তুখিনি আপুনি জুই লগাই দিব আৰু যেতিয়া সৰিয়হখিনি ফুটিব আপুনি চাই থাকিব যেতিয়া জুই লগাব আপুনি চাই থাকিব তাৰপিছত আপুনি ঘৰলৈ উভতি আহিব আৰু এই কামটো আপুনি কমেও তিনিটা দেওবাৰে কৰিব চাব আপোনাৰ সন্তানে আপোনাৰ কথা শুনিবলৈ আৰম্ভ কৰিব এতিয়া আপুনি এটা দেওবাৰে কৰিলে পিছদিনা অৰ্থাৎ সোমবাৰৰ দিনাখনেই যে আপোনাৰ সন্তানে আপোনাৰ কথা শুনিব তেনেকুৱা নহয় হয়তো আপুনি পজিটিভ ৰিজাল্ট এটা দেখিবলৈ পাব মানে কি হয় আপোনাৰ যদি বিশ্বাস আছে আপুনি কৰিব আপুনি পজিটিভ ৰিজাল্ট অৱশ্যেই পাব খালী আপুনি কামটো দেওবাৰে কৰিব লাগিব দেওবাৰৰ দিনা মাটিৰ চাকি মানে আপুনি দেৱালীত যিবোৰ চাকি জ্বলাব আমি ঘৰত যিবোৰ মাটিৰ চাকি জ্বলাওঁ সেই মাটিৰ চাকি ল'ব আপুনি ডাঙৰ চাকি লয় সৰু লয় সেইটো আপোনাৰ ব্যক্তিগত কথা তাত আপুনি সৰিয়হ কপুৰ আৰু ল ধ ধুনীয়াকৈ লৈ সন্তানৰ মূৰৰ ওপৰতে আপুনি ধুনীয়াকৈ ঘূৰাব একৈছ বাৰ মনত ৰাখিব আপুনি একৈছ বাৰ ঘূৰাব লাগিব আপুনি একৈছ বাৰ সন্তানৰ মূৰৰ ওপৰেৰে ঘূৰাব ঘূৰাই উঠি বাহিৰত নি ধুনীয়াকৈ জ্বলাই দিব আপুনি যেতিয়া জুই লগাই দিব জুই লগাই দিলে সৰিয়হখিনি ফুটিব নহয় আপুনি পলাই নিদিব সৰিয়হখিনি ফুটিব আপুনি সেই সময়খিনি ধুনীয়াকৈ চাই থাকিব আৰু তাৰপিছত কি হ'ব যেতিয়া জ্বলি শেষ হৈ যাব আপুনি ঘৰলৈ ঘূৰি আহিব আৰু তিনিটা দেওবাৰ কৰি চাব আপুনি একদম পজিটিভ ৰিজাল্ট দেখিবলৈ আৰম্ভ কৰিব গতিকে বিশ্বাস থাকিলে এবাৰ কৰি চাব